নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আজি মই আপোনালোকক বনাবলৈ শিকাম এনেধৰণৰ এখন ৱাল হেঙিং, যিখন আপোনালোকে খুব সহজে নিজৰ ঘৰতে বনাব পাৰিব। আৰু তাৰ বাবে কোনো ধৰণৰ মেচিনৰ আপোনালোকক প্ৰয়োজন নাই। মাত্ৰ এখন কটাৰী, এখন চিজ পেপাৰ, এখন হেকচ' আৰু কেইডালমান বাঁহৰ কামি। আপোনালোকে এনেধৰণৰ 12টা বাঁহৰ কামি লওক আৰু তাৰে 4টা আপোনালোকে চুচ নমৰাকৈ ৰাখিব, ঠিক আছে, যাতে সেউজীয়া হৈ থাকে। আৰু বাকীখিনি 4টা থৈ বাকীখিনি আপোনালোকে চুচটো মাৰি এনেদৰে বগা কৰি দিব, ঠিক আছে। আমি তাৰ দ্বাৰা এটা ষ্টাইল ইয়াত দিম। আৰু তাৰপাছত আপোনালোকে 2 নম্বৰ বস্তুটো লাগিব এনেধৰণৰ এটা চুঙা। আৰু এই চুঙাটো আমি তলফালৰ পৰা দিম, যাতে ফুলখিনি চুঙাটো গুজি থ'ব পাৰোঁ, ঠিক আছে। আপোনালোকক মই কথাটো আগতীয়াকৈ বুজাই দিছোঁ যাতে আইডিয়াটো হয়। আপোনালোকে ভালদৰে চুঙাটোকো চিচ মাৰি এনেদৰে মিহি কৰি ল'ব। আৰু আপোনালোকে দেখিব পাৰিছে মই 4ডাল এনেদৰে চুচ নমৰাকৈ বাঁহৰ মাৰি থৈ দিছোঁ, ঠিক আছে। এনেদৰে চিচ মাৰি লওক ভালদৰে। যিমান মিহি হ'ব আপোনাৰ ফিনিচিংটো সিমান ভাল হ'ব। আমাৰ ফুলদানিটো এতিয়া মাজত যিটো এডোখৰ খালী ঠাই থাকি গৈছে,